ধনেৰে জীৱন নহয় ধুনীয়া মনেৰে ধুনীয়া কৰা হৃদয় উজাৰি প্ৰেমৰ বাণীৰে সুখৰ পৃথিৱী গঢ়া সুখৰ পৃথিৱী অশান্ত পৃথিৱীত সংগীতেৰে কিছু শান্তি আৰু সুখৰ পৰশ ছটিয়াবলৈ সাজু কৰি তোলা হৈছে এটা বিশেষ গীত অসমৰ সবাতোকৈ জনপ্ৰিয় গায়ক জুবিন গাৰ্গৰ কণ্ঠত অতি শীঘ্ৰেই ৰাইজে শুনিবলৈ পাব এই বিশেষ গীতটি জনপ্ৰিয় গীতিকাৰ দীপঙ্কৰ ডেকাৰ আন এক অনবদ্য সৃষ্টি সুখৰ পৃথিৱী যিটো গীতত প্ৰাণধানী কণ্ঠ নিগৰাইছে জুবিন গাৰ্গে বিপুল বৰুৱাই সুৰ কৰা দীপঙ্কৰ ডেকাৰ এই নতুন গীতটো সংগীতেৰে সজাইছে অসমৰ খ্যাতনামা দক্ষ সংগীত পৰিচালক মানস হাজৰিকাই ইতিপূৰ্বেও দীপঙ্কৰ ডেকাৰ কলমেৰে বহুকেইটা অসমীয়া গীতে প্ৰাণ পাই উঠিছিল মানৱতাবাদ আৰু জীৱনৰ বাস্তৱ সত্যক গীতৰ মাজেৰে প্ৰকাশ কৰা দীপঙ্কৰ ডেকাৰ এই নতুন গীতটিয়েও জুবিন গাৰ্গৰ শ্ৰেষ্ঠ কণ্ঠত ৰাইজৰ বাবে হয়তো হ'ব এক অনবদ্য সুখৰ সাংগীতিক অভিজ্ঞতা এণ্টাৰটেইনমেণ্ট ডেস্ক